গৰৰ আক্ৰমণত এজনৰ মৃত্যু মৃতদেহ সন্মুখত লৈ ৰাইজৰ প্ৰতিবাদ বন সংমণ্ডল বিষয়ক জবাবদিহি উত্তেজিত ৰাইজৰ বন বিভাগৰ কৰ্মচাৰীয়ে খণ্ডযুদ্ধ ক্ষুব্ধ জনতাৰ আমাৰ নিচিনা বিবেকে হলে এই দিন চাকৰি পুৱাই মাজুলী ভকত চাপৰি এক নম্বৰ পদুমণি গাঁৱত গঁড়ৰ আক্ৰমণত মৃত্যু হৈছিল খুন্তি উৰফে পদ্ম ভেৰুৱা নামৰ এজন লোকৰ পুৱা প্ৰায় ছয় বজাত গা ধুবলৈ যাওঁতেই গড়ে আক্ৰমণ কৰিছিল লোকজনক বন বিভাগৰ অসমন্যতাৰ বাবে লোকজনৰ মৃত্যু হোৱাৰ অভিযোগ ৰাইজৰ ইয়ালে আহিব গছ এজোপা কাটিব পইচা বিচাৰিব সেই পইচাটো নিব মদ খাব গুচি যাব ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কাম সেইটোৱে নেকি আমি সোতৰবাৰ তাতকৈ দৰখাস্ত দিছোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টক হাতী আহে হে তাৰ পিছত থাকে আমি আগতকৈ হাতী খেদো আহিব মদ খাব গুচি যাব বোলে বোলে সেই আমুকৰ গছজোপা কাটিছে তেতিয়া বাইক ল'ব লৈ পেলাই সেইটো ধৰিবগৈ 5,000-10,000 টকা জোগোলা কৰিব বন বিভাগক কেইবাবাৰো ফোন কৰাৰ পিছতো ঘটনাৰ 3-4 ঘণ্টালৈ উপস্থিত নহল এজনো বন কৰ্মী পৰৱৰ্তী সময়ত মৃতদেহ সন্মুখত লৈ মাজুলীৰ ভকত চাপৰিত স্থানীয় লোকে সাব্যস্ত কৰে প্ৰতিবাদ বন বিভাগৰ কৰ্মী ঘটনাস্থলীলৈ নহালৈকে মৃতদেহ সৎকাৰ নকৰাৰ হুংকাৰ দিয়ে ক্ষুব্ধ জনতাই মাজুলী ফৰেষ্ট ডিপাৰ্টমেণ্টটো ইয়াৰ পৰা ক'ৰবালৈ খেদি দিয়ক এইসোপা ফৰেষ্টৰ কাম নাই ভকত চাপৰিত সদায় আহিব ক'ৰবাত মদ খাব গুচি যাব ডিউটি বোলা বস্তুটো সিহঁতৰ মদৰ ঘাটিতেই হয় ফৰেষ্টৰ মানুহটো মৰি গ'ল পৰিয়ালটো কি হ'ব পৰিয়ালটোৰ ব্যৱস্থাটো কি হ'ব সেয়েহে আমি আজি যদি ফৰেষ্টৰ ইয়াত থিয় নহয়হি আমি কোনো কাৰণত আমি মৃতদেহ নিবলৈ নিদিওঁ ফৰেষ্টৰ ইয়ালৈ আহিবই লাগিব জেগাত চাবই লাগিব পিছত বহু পলমকৈ ভকত চাপৰিত উপস্থিত হোৱা বন বিভাগৰ লোকৰ সৈতে খণ্ডযুদ্ধত লিপ্ত হয় উত্তেজিত ৰাইজ হাতে হাতে দা লৈ বন বিভাগৰ বিৰুদ্ধে ক্ষোভ উজাৰে ৰাইজে বন বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে বন সংমণ্ডল বিষয়াক জবাবদিহি কৰিলে অঞ্চলটোৰ ক্ষোভিত ৰাইজে বন সংমণ্ডল বিষয়াক চাকৰিৰ পৰা বৰ্খাস্ত দাবী জনালে ভকত চাপৰিবাসীয়ে বন বিভাগৰ পিনৰ পৰা আপোনাৰ এককালীন সাহাৰ্য দিয়া হ'ব বুলি কৈছে আৰু আমি প্ৰশাসনৰ পিনৰ পৰা আমি ৰেচিডেঞ্চিয়েল স্কুলৰ কাৰণে সৰু ল'ৰা বুলি শুনিছোঁ 7 বছৰীয়া ল'ৰা হয় আমি ৰেচিডেঞ্চিয়েল স্কুলত যাতে তাৰ এটা ভাল ভৱিষ্যৎ হওক আৰু তেওঁ মাকৰ কথা শুনিছোঁ যে তেওঁ অলপ মানসিকভাৱে অলপমান অসুস্থ হৈ আছে তো সেইকাৰণে আমি যিমান পাৰোঁ আমাৰ প্ৰশাসনৰ পিনৰ পৰা আমি সহায় সহযোগিতা কৰিম পৰৱৰ্তী সময়ত আৰক্ষী তথা প্ৰশাসনৰ উপস্থিতিত মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হয় মৃতদেহটো উল্লেখ যে বিগত কেইবামাহ ধৰি অঞ্চলটোত মুক্ত বিচৰণ কৰি আছে কেইবাটাও গড়ে দীৰ্ঘদিন ধৰি গড়ৰ মুক্ত বিচৰণৰ ফলত আতংকিত হৈ পৰিছে গাঁওবাসী মাজুলীৰ পৰা ভাস্কৰ জ্যোতিকটকে ৰিপৰ্ট নিউজ 18 নৰ্থ ইষ্ট